গণ সংক্রমণে লৈছে ভয়ঙ্কর রূপ। পাঁচখনকৈ চহৰত ৰেড এলার্ট ঘোষণা। করোনার গণ সংক্রমণের আশঙ্কাত রাজ্যের পাঁচখনকৈ চহৰত ৰেড এলার্ট ঘোষণা কৰিছে প্রশাসনে। ৰেড এলার্ট ঘোষণা যোৰহাট, ডিব্ৰুগড়, তেজপুর, শিলচর, বঙাইগাঁওত। সোমবাৰৰ পৰা 14 দিনলৈ সম্পূৰ্ণ লকডাউন ডিমাহা চাউত। শুকুৰবাৰে ডিমাহা চাউত 8 গৰাকী লোক কোভিড পজিটিভ ওলোৱাত এই সিদ্ধান্ত গ্ৰহণ কৰে প্ৰশাসনে। উত্তৰ গুৱাহাটী আমিনগাঁৱত লকডাউন হোৱাৰ সম্ভাৱনা। উত্তৰ গুৱাহাটীত দুদিনত 19 জনকৈ লোক আক্ৰান্ত হয় কৰোনাত। গোলাঘাটত লাইফলাইন চিকিৎসালয়ৰ মেনেজাৰৰ সংস্পৰ্শলৈ অহা 20 জনকৈ লোক কোভিড পজিটিভ, আক্ৰান্ত বাৰ এছ'চিয়েশ্যনৰ অধিবক্তা, গোলাঘাট উপায়ুক্ত চক্ৰ বিষয়া, বিদ্যালয় উপ পৰিদৰ্শক কাৰ্যালয় কণ্টেইনমেণ্ট জোন ঘোষণা, বৰখেপি ৰাজত চক্ৰ বিষয়া কোভিড পজিটিভ, চক্ৰ বিষয়া কৰ্মচাৰী তপন ডেকা, বাপুৰাম কলিতা কৰোনা আক্ৰান্ত, ডিব্ৰুগড়ত নাৰ্ছ ৰেডিঅ'গ্ৰাফাৰৰ দেহত কোভিড পজিটিভ। নাৰ্ছগৰাকী কিছুদিন পূৰ্বে গুৱাহাটীলৈ আহিছিল, AMCHত এতিয়া আতংক। কামৰূপ মহানগৰৰ লোকক বৰপেটালৈ যোৱাত নিষেধাজ্ঞা। বৰপেটাৰ পৰাও কামৰূপ মহানগৰত প্ৰৱেশত বাধা। বৰপেটাৰ চৰকাৰী কাৰ্যালয়সমূহৰ বিষয়া কৰ্মচাৰীও কামৰূপ মহানগৰ জিলালৈ অহা যোৱাটো নিষেধাজ্ঞা জাৰি কৰিছে প্ৰশাসনে। কাজিৰঙা দিৰিং চাৰিআলি চিল কৰি দিলে প্ৰশাসনে। কাজিৰঙাত প্ৰথমগৰাকী আক্ৰান্ত হোৱাৰ লগে লগে চিল কৰে প্ৰশাসনে। নিউজ ডেস্ক, প্ৰাগ নিউজ।